হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰ এবাৰ মমচৰ্ক্সলৈ ৱেলকাম জনাইছোঁ আজিৰ ৰেচিপি আপোনালোকৰ আগত আগবঢ়াব বিচাৰিছোঁ সেয়া হ'ল চুজিৰ বিস্কুট অতি কম সময়তে আপোনালোকে ঘৰত তৈয়াৰ কৰিব পাৰিব চুজিৰ বিস্কুট বনাবৰ কাৰণে মই ফাৰ্ষ্টতে এটা বল ৰেডি কৰি লৈছোঁ আৰু এটা কণী ভাঙি লৈছোঁ আৰু অকণমান নিমখ দিছোঁ নিমখৰ পৰিমাণ এচিকুট দিছোঁ আৰু এতিয়া ইয়াত আধা কাপ চেনি দিছোঁ চেনিখিনি দি মই কণী চেনি আৰু নিমখখিনি ভালকৈ ফেটি ল'ম যাতে চেনিখিনি ভালকৈ কণীৰ লগত মিলি যায় কণী আৰু চেনিখিনি ভালকৈ মিলোৱাৰ পিছত এতিয়া একাপ মই চুজি দিছোঁ চুজিৰ পৰিমাণটো প্ৰথমতে মই একাপ দিছোঁ যদি ঢিলা হৈ থাকে তেতিয়া মই আকৌ দিম আপোনালোকে প্ৰথমতে একাপ দিব এটা কণীৰ কাৰণে আৰু যদি দুটা কণী লয় দুকাপ দিব আৰু কণীখিনিৰ লগত চুজিখিনি ভালকৈ মিলাই লৈছোঁ দহ মিনিটৰ কাৰণে মই ৰাখি থ'ম দহ মিনিট পিছত এয়া চুজিখিনি দেখিবলৈ এনেকুৱা হৈছে যদি আপোনালোকৰ ঢিলা হৈ থাকে তেনেহ'লে আৰু অকণমান চুজি দি দিব এতিয়া আটাইখিনি অকণমান সানি ল'ব স্পুন এখনৰ সহায়ত এতিয়া মই সৰু সৰু এটা এটা লডা লৈছোঁ আৰু বিস্কুটৰ চেপ দিম আপোনালোকে বিস্কুটখন যদি ডাঙৰ কৰিব বিচাৰে ডাঙৰ কৰিব বা সৰু কৰিব বিচাৰিলে সৰু কৰিব অকণমান হাতত মই অইল খানি লৈছোঁ যাতে আঠাটো কমকৈ লাগে হাতত এনেকৈ মই মিডিয়াম চাইজৰ বনাইছোঁ এনেকৈ মই আটাইকেইটা বিস্কুট বনাই ল'ম প্ৰথমতে কেৰাহী এটাত ৰিফাইন অইল দিছোঁ আৰু অইলখিনি একেবাৰে মিডিয়াম টু ল' ফ্লেমত জুইটো ৰাখি গৰম হ'বলৈ দিছোঁ আৰু বহুত বেছি গৰম হ'ব নালাগে অকণমান গৰম হ'লে হাতেৰে চুব পৰা যিটো গৰম হয় সেইটো গৰম হ'লেই হ'ব এতিয়া মই এটা এটাকৈ বিস্কুটবোৰ দি যাম আৰু জুইটো মিডিয়াম ফ্লেমত প্ৰথমতে ৰাখিব যেতিয়া অইলটো লাহে লাহে গৰম হ'ব ধৰিব তেতিয়া জুইটো একেবাৰে ল' ফ্লেমত দি বিস্কুটখিনি ভাজিব লাগিব এয়া মই আটাইকেইটা বিস্কুট ফাৰ্ষ্টতে বনাই লৈছোঁ তাৰপিছত এতিয়া দুভাগ কৰি মই পুৰিম এই বিস্কুটটো বনাওঁতে আপোনালোকে এইটো কথা মন কৰিব যাতে বিস্কুটটো অতি কম জুইত পোৰে প্ৰথমতে মিডিয়ামটো ল' ফ্লেমত ৰাখি যেতিয়া আপোনালোকে কম গৰম হোৱা অইলত দি দিব তাৰপিছত লগে লগে লাৰি নিদিব অকণমান হ'বলৈ দিব তাৰপিছত যেতিয়া অইলটো গৰম হৈ আহিব তেতিয়া বিস্কুটখিনিও লাহে লাহে টান হৈ আহিব আৰু যেতিয়া অইলখিনি লাহে লাহে গৰম বেছি হৈ আহিব তেতিয়া জুইটো আপোনালোকে চিমত দি ভালকৈ ভাজিব খাবলৈ খুব ধুনীয়া হয় আৰু সম্পূৰ্ণ পূৰ্ণত ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে বিস্কুটটো খাব আৰু বহুদিনলৈ আনবোৰ কিনা বিস্কুট যেনেকৈ আমি ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ এই বিস্কুটবিধো আপোনালোকে ৰাখিব পাৰিব এয়া বিস্কুটবিধ মোৰ ৰেডি হৈ গৈছে আৰু মই বেছি ফ্ৰাই নকৰোঁ এয়া হৈ গৈছে আৰু সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ দিব বিস্কুটবিধ মানে অইলৰ পৰা নমাই আপোনালোকে সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছত চাহৰ লগত ল'ব খুব ভাল লাগে খাবলৈ আপোনালোকৰ যদি মোৰ ৰেচিপিটো ভাল লাগিছে লাইক কৰিব আৰু যদি মোৰ নতুন ৰেচিপিবোৰ পাব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেলাইকণটো ক্লিক কৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ